নমস্কাৰ বন্ধুসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন সেৱাচাম ইউটিউব চেনেলটোলৈ বন্ধুসকল লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব বন্ধুসকল শ্ৰমিকসকলৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আজিৰ এইটো ভিডিঅ'ত আপোনালোকক জনাম ভিডিঅ'টো আপুনি সম্পূৰ্ণ শেষলৈ চাই থাকিব যিসকল শ্ৰমিক আছে তেওঁলোকৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ আহিছে প্ৰতিটো মাহতে তেওঁলোকে তিনি হাজাৰকৈ টকা পাব ইয়াৰ কাৰণে অনলাইন আবেদন কৰিব লাগিব আপোনালোকে কেনেকৈ অনলাইন আবেদন কৰিব লগতে আপোনালোকৰ কি কি ডকুমেণ্ট লাগিব এই ভিডিঅ'টোত আপোনালোকক সম্পূৰ্ণ

পেনশন হিসাবে এই টাকা খি আপনি লাভ কৰিব এই যি আসনি আছে এই আসনি খান জড়িয়ে আপনি এই টাকা খিনা করব প্রধানমন্ত্রী শ্রমযোগী মান ধন যোজনা আছে যি খেতিয়ক আছে নাইবা যিসকল শ্ৰমিক আছে সকলোৱে ইয়াৰ কাৰণে আবেদন কৰিব পাৰিব কেৱল যিসকল চাকৰিয়াল মানুহ আছে তেওঁলোকেহে ইয়াৰ কাৰণে আবেদন কৰিব নোৱাৰিব বন্ধুসকল যদি আপোনালোক ইণ্টাৰেষ্টেড আৰু যদি আপোনালোকৰ এইবোৰ ডকুমেণ্ট আছে তেনেহ'লে আপুনি আজিয়ে আবেদন কৰি ল'ব বন্ধুসকল ইয়াতে দেখিবলৈ পাইছে ওৱান এইট ডাবল জিৰ' টু ছিক্স ছেভেন ছিক্স ডাবল এইট এইট যিখন ট'ল ফ্ৰী নম্বৰ ইয়াতে দিয়া আছে এই অফিচিয়েল ৱেবছাইটটোত থকা ট'ল ফ্ৰী নম্বৰটোত আপোনালোকে যোগাযোগ কৰিব পাৰিব নাইবা ইয়াৰ বিষয়ে আপুনি সবিশেষ জানিব পাৰিব পাৰিব অকল ইয়াতে আপুনি দেখিবলৈ পাইছে উনচল্লিছ লাখ পঁয়ষষ্ঠি হাজাৰ তিনিশ ছয়ত্ৰিশ জন মানুহে বৰ্তমানলৈ আবেদন কৰিছে যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেনেহ'লে আপুনিও অনলাইন আবেদন কৰিব পাৰিব কিন্তু আপোনালোকৰ কেইবাটাও ডকুমেণ্ট ইয়াতে লাগিব ইয়াতে দেখিবলৈ পাইছে প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানদণ্ড যোজনা ইজ এ গভৰ্ণমেণ্ট স্কিম মেন ফৰ অল্ড এজ প্ৰটেকশ্যন এণ্ড ছ'চিয়েল ছিকিউৰিটি অৱ আনঅৰ্গেনাইজড ৱৰ্কাৰ্ছ অৰ্থাৎ আপোনালোকক পেঞ্চন হিচাপে এই টকাখিনি দিব অৰ্থাৎ অল্ড এজ পেঞ্চন হিচাপে যেনেকৈ টকাখিনি অৰ্থাৎ আপোনালোকে বন্ধুসকল ইয়াতে কৈছে ফৰ আনঅৰগানাইজ ৱৰ্কাৰ অর্থাৎ এই সকল মানুহে আবেদন করিব পাৰিব যে সকল মানুহে কোন দরণর হন্তাত কাম নকরে অর্থাৎ যদি আপনারা কে বাতি নাই বা আপনারা নিজর কাম করে তেনে হলে ইয়াতে আবেদন করিব পারিব এন্ট্রি এজ বিটুইন এইটিন টু 40 ইয়ার্স যদি আপনারা আবেদন করিব বিসরে 18 পরা 40 বছৰৰ ভিতৰত আপুনি আবেদন করিব পাৰিব মান্থলি ইনকাম আপ টু ৰস হাজার যদি আপনারা মান্থলি ইনকাম 15000 কই তলত আছে তেনে হলে আপুনি ইয়ার কারণে আবেদন করিব পারিব এশ্বট পেনচন অফ ৰস 3000 month অর্থাৎ আপনার প্রতি মাহতে তিন হাজার কয় টাকা পেনশন হিসাবে আপনার ব্যাংক একাউন্ট লাভ করিব ভলেন্টারি এন্ড কর্মালকে যদি আবেদন করব বিচার তেন আপনার ইয়াতে দেখি পাইছে ডিটেলস ক্লিক করব ইয়ার বিষয়ে আপনার সবিশেষ ইয়ারের জানিব পাব এয়া হল প্রধানমন্ত্রী শ্রমযোগী মানদন ইজনার যখন অফিসিয়াল ওয়েবসাইট আছে এই তো ইয়ারপা দেখি পাইছে আপনার ডেসক্রিপশন তো চাই লোক আপনার কি কি পাব ইয়ার বিষয়ে সবিশেষ দিয়ে আছে আপনার কোন কোন মানুষে আবেদন করিব যে যেকল মানুষ কাম করে সেইসকল মানুহে ইয়াৰ কাৰণে আবেদন কৰিব পাৰিব যিসকল মানুহৰ দোকান আছে যিসকল ঠেলা চালক বা ৰিক্সা কৰিব পাৰিব কেৱল আপোনালোকে আপোনালোকৰ চৰকাৰী জব হওক আপোনালোকে কৰিব নালাগিব ইয়াতে ফিচাৰ্চ আপোনালোকে দেখিবলৈ পাইছে প্ৰতিটো মাহতে তিনি হাজাৰকৈ টকা লাভ কৰিব আপোনালোকে বেনিফিট কিনি ইয়াৰে পৰা চাব পাৰিব আপোনালোকে কি কি বেনিফিট পাব মান্থলি কন্ট্রিবিউশন পাৰিব চাবি ইয়াতে ইখিলে পাইছে আপোনালোকে ওঠের বছর যদি একাউন্ট খুলে অর্থাৎ প্রধানমন্ত্রী শ্রমযোগী মানধন যোজনার যখন অফিসিয়াল ওয়েবসাইট আছে সেই তথ্য অনুসরী যদি আপোনালোকে বর্তমান লো অর্থাৎ আপনার যদি ওঠের বছর আৰু যদি আপুনি এই সময় একাউন্ট খুলিছে তাহলে প্রতিটা মাহতে আপনারা পঁচপন্ন টাকা দিব অর্থাৎ ওঠরপরা ষাটি বছরের ভিতর আপনারা পঁচপন্ন টাকা দিব আর সরকারেও আপনার ব্যাংক অকাউন্ট পঁচপন্ন টাকা জমা কৰিব অৰ্থাৎ টোটেল আপোনালোকে এশ দহ টকাকৈ পাব এনেকৈ আপোনালোকে ষাঠি বছৰত যদি আপুনি অৰ্থাৎ চল্লিছ বছৰলৈ যদি আপুনি আবেদন কৰে চল্লিছৰ পৰা ষাঠি বছৰলৈ আপোনালোকে দুশ টকাকৈ জমা দিব লগতে আপোনালোকৰ বেংক একাউণ্টত চৰকাৰেও দুশ টকাকৈ দিব অৰ্থাৎ টোটেল আপোনালোকৰ বেংক একাউণ্টত চাৰিশ টকা জমা হ'ব এনেকৈ আপোনালোকে প্ৰতিটো মাহতে ছয় হাজাৰ তিনি হাজাৰকৈ টকা লাভ কৰিব বন্ধুসকল ইয়াতে দেখিবলৈ পাইছে হাউ টু এপ্লাই যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেনেহ'লে আপোনালোকৰ ওচৰত থকা নিয়াৰেষ্ট চি এছ চি চেণ্টাৰত গৈ আবেদন কৰিব পাৰিব আবেদন কৰাতে আপোনালোকৰ আধাৰ কাৰ্ড লাগিব লগতে আপোনালোকৰ যিখন ছেভিং একাউণ্ট আছে নাইবা আপোনালোকৰ যিটো জনধন একাউণ্ট আছে সেইটোৰে আপুনি আবেদন কৰিব পাৰিব যেন এইখিনি কৰিব লাগিব যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেনেহ'লে আবেদন কৰিব পাৰিব আৰু ষাঠি বছৰ যেতিয়া আপোনালোকৰ হেক হ'ব ষাঠি বছৰৰ পিছত আপোনালোকৰ বেংক একাউণ্টত প্ৰতিটো মাহতে চৰকাৰে তিনি হাজাৰকৈ টকা আপোনালোকৰ বেংক একাউণ্টত দিব ত' যদি আপোনালোকে আবেদন কৰিব বিচাৰে যিকোনো এটা চি এছ চিত গৈ আবেদন কৰিব পাৰিব ত' আজিৰ ইমানেই আছিলে ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব পুনৰ লগ পৰ আখেৰে আজিলৈ বা